নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, মোৰ নাম কুলদীপ গোস্বামী আৰু আজি আমি দ্বিতীয় শ্ৰেণীৰ গণিত বিষয়ৰ আঠ নং পাঠত থকা টকা পইচাৰ বিষয়ে কিছু আলোচনা কৰিম। ছাত্ৰ-ছাত্ৰীসকল, তোমালোকে নিশ্চয় মা দেউতাৰ লগত দোকানলৈ গৈ পাইছা। আমি যেতিয়া দোকানলৈ যাওঁ, দোকানীৰ পৰা আমি বস্তু লওঁ আৰু বস্তুৰ বাবদ আমি দোকানীক টকা দিওঁ। তোমালোকে দেখা পাইছা যে আমি টকাবোৰ দুটা ৰূপত, কিছুমান টকা মুদ্ৰাৰ ৰূপত থাকে, ইয়াতে যেনেকৈ এটকীয়া, দুটকীয়া, পাঁচটকীয়া, দহটকীয়া, এনেধৰণৰ মুদ্ৰাৰ ৰূপত থাকে, আৰু কিছুমান টকা নোট ৰূপত থাকে, নোটৰ ৰূপত থাকে, পাঁচটকীয়া নোট, দহটকীয়া নোট, বিশটকীয়া নোট, পঞ্চাছটকীয়া নোট, এশটকীয়া নোট, এনেধৰণৰ নোটৰ ৰূপত থাকে। তোমালোকে নিশ্চয় এনেকুৱা মুদ্ৰা আৰু নোটবোৰ দেখা পাইছা, লগতে চিনিও পোৱা। আজি এতিয়া আমি এই টকাৰ লগত টকা কেনেদৰে যোগ কৰে সেই বিষয়ে আলোচনা কৰিম। পোনপ্ৰথমে আমি টকা আৰু মুদ্ৰা চাই কেনেদৰে যোগ কৰিব লাগে সেইটো কৰিম। ধৰা হ'ল আমাৰ দিয়া আছে পাঁচ টকা যোগ দুই টকা, ইয়াতে পাঁচটকীয়া নোট এখনৰ লগত দুই টকা মুদ্ৰা এটা যোগ কৰিব লাগিব। এতিয়া আমি টকাৰ লগত টকা যোগ কৰা মানে কি, ইয়াতে পাঁচ টকা মানে আমি পাঁচৰ লগত, ইয়াতে দুই টকা আছে মানে দুই যোগ কৰিম, পাঁচৰ লগত দুই যোগ কৰিম। গতিকে পাঁচৰ লগত দুই যোগ কৰিব লাগিলে তোমালোকৰ যদি নেওঁতা মনত আছে, অতি সহজে তোমালোকে পাঁচ যোগ দুই সমান সাত লিখিব পাৰিবা। আৰু যদিহে তোমালোকৰ নেওঁতা মনত নাই, তেতিয়াহ'লে তোমালোকে এনেদৰে পাঁচৰ তলত পাঁচডাল চিন দিলা আৰু দুইৰ তলত দুডাল চিন দিলা। এতিয়া আমি এইফালৰ পৰা গণি যাম, এক দুই তিনি চাৰি পাঁচ ছয় সাত, আমি কিমান পালো, সাত পালো। গতিকে আমি ইয়াতে সাত লিখিম আৰু এককটো আমি টকা বুলি লিখিম। সাত টকা, পাঁচ টকাৰ লগত দুই টকা যোগ দিলে আমি সাত টকা পালো। এতিয়া যদি তোমালোকক যোগটো আন ধৰণে দিয়া থাকে কেনেদৰে কৰিবা, ধৰা হ'ল আমাক দিয়া আছে পোন্ধৰ টকা যোগ পাঁচ টকা, তোমালোকে ইতিমধ্যে নিশ্চয় যোগ কৰিবলৈ শিকিছা, গতিকে এইখিনি তোমালোকে পোন্ধৰ যোগ পাঁচটো সহজে কৰিব পাৰিবা, মাত্ৰ টকাটো তোমালোকৰ বাবে নতুন বস্তু। গতিকে টকাটো লিখা টকা দেখি ইয়াতে ভয় নাখাবা, আমি পোন্ধৰ যোগ পাঁচ আগতে তোমালোকে আগতে যেনেদৰে কৰিছিলা তেনেদৰে আমি যোগ কৰিম আৰু টকাৰ তলত টকাটো লিখি দিম। এতিয়া যদি আমি পোন্ধৰ যোগ পাঁচ, পোন্ধৰৰ লগত পাঁচ যোগ কৰিব লাগে, আমি কি কৰিম, প্ৰথমতে এককৰ লগত একক যোগ কৰিম। ইয়াৰে এককৰ ঘৰত পাঁচ আছে আৰু ইয়াৰে এককৰ ঘৰত তলতো পাঁচ আছে, গতিকে পাঁচ যোগ পাঁচ হ'ব দহ, পাছে পাছে দহৰ আমি ইয়াতে শূন্য লিখিম আৰু একটো কি হ'ব আমাৰ, একটো হাতে যাব। এতিয়া ইয়াতে দহকৰ ঘৰলৈ আহিলোঁ, আমি দহকৰ ঘৰত ওপৰত এক আছে আৰু তলত একো নাই, গতিকে এই একটোৰ লগত এই হাতে যোৱা একটো আমি যোগ কৰি একে একে দুই পাম আৰু ইয়াতে আমি দহকৰ তলত দুইটো লিখি দিম। এতিয়া আমি টকাৰ তলত টকা লিখিম, আমি পোন্ধৰ টকাৰ লগত পাঁচ টকা যোগ কৰি কিমান পালো, বিশ টকা পালো। অতি সহজ, তোমালোকে নিশ্চয় কৰিব পাৰিবা। এতিয়া আমি টকাৰ বিয়োগ কেনেদৰে কৰিব লাগে সেই বিষয়ে আলোচনা কৰিম। প্ৰথমতে আমি নোট আৰু মুদ্ৰা চাই বিয়োগ কৰিবলৈ শিকিম। ধৰা হ'ল আমাক দিয়া আছে পাঁচটকীয়া মুদ্ৰা বিয়োগ দুইটকীয়া মুদ্ৰা। এতিয়া পাঁচটকীয়া মুদ্ৰাৰ পৰা দুইটকীয়া মুদ্ৰা বিয়োগ কৰা মানে হ'ল পাঁচৰ পৰা দুই বিয়োগ কৰা। যদি তোমালোকৰ বিয়োগ নিয়োগদাখন মনত আছে, তেতিয়াহ'লে তোমালোকে অতি সহজে ক'ব পাৰিবা যে পাঁচৰ পৰা দুই বিয়োগ কৰিলে আমি পাম তিনি, আৰু যদিহে তোমালোকৰ নেওঁতা মনত নাই, তোমালোকে ইয়াতে পাঁচৰ তলত পাঁচডাল চিন দিয়া আৰু
আমি দুই বিয়োগ করিব লাগে মানে আমি ইয়ারে দুডালছিন মুছি দিম এডাল দুডাল দুডালছিন মুছি দিয়া পিছত আমি ইয়াতে পালো তিনি এ দুই তিনি গতিকে পাঁচৰ পৰা দুই বাদ দিলে কিমান পাম আমি তিনি পাম আৰু ইয়াতে আমি টকা বিয়োগ কৰাৰ কাৰণে আমি ইয়াতে টকা বুলি লিখিব লাগিব এতিয়া পাঁচ টকীয়া মুদ্ৰাৰ পৰা দুই টকীয়া মুদ্ৰা বাদ কৰিলে কিমান থাকিব তিনি টকা থাকিব পাঁচ টকাৰ পৰা দুই টকা বাদ দিলে তিনি টকা হ'ব এতিয়া যদি বিয়োগটো আমাৰ নোট আৰু মুদ্ৰাৰ আকাৰত নিদি সংখ্যা আকাৰত দিয়ে আমি কেনে ধৰিব পাৰিম ধৰা আমাক দিয়া আছে বিশ টকা বিয়োগ দহ টকা বিয়োগটো চবৰ দৰে একেই হব তোমালোকে ইতিমধ্যে বিয়োগ কৰিবলৈ জানাই মাত্ৰ ইয়াতে নতুনকৈ টকা লিখা পালা গতিকে টকা লিখাটো একো ভয় হব লগা নাই আমি বিয়োগটো বিশৰ পৰা দহ বিয়োগ কৰিম আৰু টকাৰ তলত টকা লিখিম এতিয়া আমি বিয়োগ কৰিব লাগিলে প্ৰথম কি কৰিম ওপৰৰ এককৰ ঘৰৰ পৰা এককৰ ঘৰত টকা অংকটোৰ পৰা তলৰ এককৰ ঘৰত টকা অংকটো বিয়োগ কৰিম ইয়াতে ওপৰত শূন্য আছে শূন্যৰ পৰা শূন্য গ'লে শূন্য হ'ব এতিয়া আমি দহকৰ ঘৰলৈ আহিম আমি ওপৰৰ দহকৰ ঘৰত টকা অংকটোৰ পৰা তলৰ দহকৰ ঘৰত টকা অংকটো বিয়োগ কৰিম ইয়াতে দুই আছে দুইৰ পৰা এক বিয়োগ কৰিলে আমি কিমান পাম এক পাম গতিকে আমি দহকৰ ঘৰৰ তলত একটো লিখি দিম আৰু টকাৰ তলত আমি টকা লিখি দিম এতিয়া আমি গম পালো যে বিশ টকাৰ পৰা দহ টকা বিয়োগ কৰিলে দহ টকা ৰৈ যায় আশা কৰো তোমালোকে নিশ্চয় বুজি পাইছা ঘৰত চেষ্টা কৰিবা আৰু এতিয়া মই তোমালোকক দুটা গৃহ কাৰ্য দিম সকলোৱে কৰিবা বুলি আশা ৰাখিলো এটা যোগ অংক দিম এটা বিয়োগ অংক দিম দহ টকা যোগ বিশ টকা এটা বিয়োগ অংক দিছো পোন্ধৰ টকা বিয়োগ দহ টকা এই দুটা অংক তোমালোকে ঘৰত কৰিবলৈ চেষ্টা কৰিবা লগতে পাঠ্যপুথিত থকা আন আন যোগ টকাৰ এই টকাৰ যোগৰ অংকবোৰো কৰিবলৈ চেষ্টা কৰিবা লগতে মই তোমালোকক এইটো অনুৰোধ কৰোঁ যাতে তোমালোকে যোগ নিয়তা আৰু বিয়োগ নিয়তা বিষয় ভালদৰে মনত ৰাখা সদশেষত আটাইৰে কুশল মংগল কামনা কৰিছোঁ আৰু ইয়াতে মই মোৰ শ্ৰেণীটো অন্ত পেলাইছোঁ ধন্যবাদ।